মই লগৰ এজন বিজনেছ কৰিছিল মণিপুৰত তাক মই হি মোক কলে বিজনেছত আগবাঢ়িব কাৰণে ইনভেষ্ট কৰিব কাৰণে লাহেলে মই প্ৰফিটৰ পৰা অলপ অলপ টকা পাওঁ মই এনেকৈ কৰি কৰি গলোঁ লাষ্টত হি মোক 2023-24 চনত লাষ্টৰ পৰা পইচা নিদিয়া হ'ল মোক তাৰপিছত হি বহুতখিনি মেণ্টেল হেৰাছমেণ্ট খাইছোঁ মই চেষ্টা কৰি আছোঁ মই যায়ো আছোঁ পইচা খুজিবৰ কাৰণে এতিয়া হি কৈ আছে লছত আছোঁ সিহঁতৰ বিজনেচৰ মানুহ আছে কোন এইটো তেওঁৰ নাম সৰাইপম চিমৰিয়া হয় ক'ত থাকে তেওঁ মণিপুৰত সিহঁতৰ ডাঙৰ গ্ৰুপ হয় এটন সিহঁতৰ কি বিজনেছ আপোনাৰ বিজনেচটো কি সিহঁতৰ কাঠৰ বিজনেছ হয় কি নাম বলে কি নাম বলে সরাইপাম সিমরে সরাইপাম সিমরে সিমরে হয় মানে মই 2017ত মই ঘৰ তলতে যেতিয়া ট্ৰেন্সপেৰেন্সি ঘৰ তলতে এখন গেলামাল দোকান আছিল তেওঁলোক প্ৰথম প্ৰথম মই গেলামাল দোকানত মানে অলপ অলপ মানে চলিবৰ কাৰণে ময়ো পকেট খৰচ ওলাবৰ কাৰণে মই 18 চনৰ পৰা অলপ অলপ 5,000-10,000 টকা আনি পেলাই বস্তু আনি তাৰ লগত মানে চলিলোঁ অলপ পিছত সি মোক ক'লে যে লাহে লাহে ক'লে যে এনেকৈ 50,000 টকা লগোৱাচোন মোক মই মাহে মাহে 8,000 টকাকৈ দিম মই এনেকৈ ধাৰ কৰি পেলাই মাছ চাৰিৰ পৰা 22 চাৰিৰ পৰা আনি পেলাই 50,000 টকা খাটালোঁ সেনেকৈ আৰু লাহে লাহে জমা কৰি আৰু খাটালোঁ খাটা কাৰণে মই নিজৰ বাইদেউভিনীক ক'লোঁ ভাগিনক ক'লোঁ সেনেকৈ দুইটা পাওঁ তেতিয়া বেলেগক কি ক'লে বেলেগক ক'লেতো কমিশ্যন পাবি আজিতো আপোনাৰ ঘৰৰ তলত বহুত মানুহ গম নাপাওঁ মই ছাৰ পুলিচতো গৈছে কিয় গৈছে আপোনাকতো আপোনাৰ যদি ভুল নাই আপোনাক নধৰিলে আপুনি বহুত পইচা মাৰিছে মানুহৰ নহয় নহয় ছাৰ মোৰ ভুল যদি হয় আপোনালোকে অনুসৰণ নকৰিব কোন মই জেল যাব ৰেডি আছোঁ মই যদি একাউণ্টত আপুনি 100 টকা পায় মোৰ যদি ঘৰত 1,000 টকা পায় মই এইটো বহুত সুখী যদি আপোনালোকে পায় কিন্তু মই এইটো কথা কওঁ মোৰ নিজৰ সৰু বাচ্চা 2 বছৰৰ বাচ্চা অন্নপ্ৰসন্নৰ কাণফুলি আনকি বিক্ৰী কৰি চলিবৰ কাৰণে এনেকুৱা অৱস্থা হৈছিল মোৰ কিয় এনেকুৱা মই এনেকুৱা অৱস্থা কৰি দিছে মানুহে কাৰণে মই ঘৰত থাকিলে মানুহ খেদি আহে মোৰ দেউতাৰ 84 ইয়াৰ্ছ মোৰ মা 72 ইয়াৰ্ছ মোৰ ৱাইফ 26 ইয়াৰ্ছ বাচ্চাজনী 2.5 বছৰ মই কি পৰিৱেশটো চাব নেকি আপোনাৰ ঘৰতো যদি 100 জন মানুহ খেদি আহে আপুনি কি চেষ্টা কৰিব যে ঘৰত প্ৰভাৱ নপৰক নিজে যি হ'ব মই একচুৱেলি বাহিৰৰ ঘৰৰ বাহিৰত থাকিব চলিব নোৱাৰো মই মেডিচিন খাই জীয়াতে থকা মানুহ মই চেলাইন ইনজেকশ্যন খাই খাই মই জীয়াতে আছোঁ মোৰ এতিয়াও লিভাৰত পানী জমা হৈ আছে বৰ্তমান মোৰ ইমান বেমাৰ হৈ আছে কিন্তু মানুহে মোক বহুত দুখ দিছে কিন্তু মই তথাপিও দূৰত থাকিম ভাবিছিলোঁ সমাধান কৰিম কিন্তু আজি মানুহৰ হেঁচাহত আপোনালোকৰো ভুল নাই আপোনালোকক মানুহে কৈছে কাৰণে আপোনালোকে আহিছে কিন্তু মোৰো সেইটো বস্তু কৈছোঁ খোলাখুলি কম আৰু চিৰজীৱন কম মৰালে কম যে মই মোৰ পইচা দিব আপুনি কিমান মান দিব আছে মানুহ মানুহক মই এতিয়া 15 ক্ৰোৰ মান আছে দিব কিন্তু মই পাব আছে কিনি মান আপুনি কিহৰ কাৰণে পইচা দিছিলে পইচাবোৰ কিহৰ কাৰণে দিছিলে মানে মোৰ লগৰজনে কৈছিলে কাঠৰ বিজনেছ বুলি প্ৰথম প্ৰথম এনেকৈ 50,000 লগাব দিলে 5,00,000-10,00,000 যিমান টকা লগোৱাই তাৰে প্ৰফিট ধৰা মানুহক যদি 25 টকাকৈ দিয়ে মাহত মানে ধৰা জইন কৰি দিলে মোক দি দিয়ে 20 টকা আৰু মই 5,00,000 টকা দিলে আপুনি যিখিনি পইচা লৈছিল লগৰজনে মাৰিছে নেকি হয় মোৰ লগৰ সেইটো এজন গ্ৰুপ হয় কিমানজন আছে আপোনাৰ সেইটো গ্ৰুপটোত মই কিমান মানুহ আছে একজেক্টলি ক'ব নোৱাৰো দুজনী মেডাম এজনী মেডাম আছে দুজন ছাৰ আছে নামবিলাক একজেক্টলি নাজানো আমাৰ কেইজনমান ইনভেষ্টৰ গৈছিলোঁ আনকি তাতে মেডাম কেইজনী কোন তাৰ মণিপুৰৰ মণিপুৰৰ হয় আৰু তাতে কেইজনমান আমাৰ এই মানুহ গৈছিলে তাতে লগ ধৰিব তেওঁলোকৰ একজেক্টলি তেওঁলোকৰ নাম নকওঁ তেওঁলোকৰ অলপ গোপনীয়তা থাকে মানে